নেদেখাজনেই শেষ ভৰসা। বন বিভাগৰ ওপৰত ৰাইজে হেৰুৱাইছে আস্থা। কামাখ্যা দেৱালয়ত পূজা অৰ্চনা গোপালকসকলৰ। বাঘৰ পৰা পৰিত্ৰাণ পাবলৈ এনেদৰে কলিয়াবৰত নেদেখাজনৰ শৰণাপন্ন হৈছে শ্ৰমিক আৰু গোপালকসকল। দীৰ্ঘদিন ধৰি কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়াৰ সন্ত্ৰাস। বন বিভাগে বহু চেষ্টা কৰিও পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই ঢেকীয়াপতীয়া বাঘ দুটাক, যাৰ বাবে বিগত প্ৰায় দুটা মাহ ভয় শংকাৰ মাজত দিন অতিবাহিত কৰিবলগীয়া হৈছে কলিয়াবৰ চাহ বাগিচাৰ শ্ৰমিকসকলে। বাগিচাখনৰ সমীপতে থকা শক্তিপীঠ কামাখ্যা দেৱালয়ত পূজা অৰ্চনা কৰি শৰাই আগবঢ়ালে গোপালকসকলে। যিহেতু চবৰে ভয়ৰ মাজতে কাম কৰি থাকিবলগা হয়, এই গৰুখিনি যাতে অনিষ্ট নহয় তাৰ বাবে কামাখ্যা মাৰ ওচৰত মানে শৰাই খলিতা আগবঢ়াইছে। পূজা কৰিলোঁ মানে কিহৰ কাৰণে, যে আমি গোটেই যিমান যাৰ ঘৰে গৰু আছে সিহঁতক চান্দা তুলিলোঁ 100 টকা, কিছুমান 50 টকা, কিছুমান 200 টকা দিছে, এনেকৈ দি পেলাই শৰাই এটা দিলোঁ। ঢেকীয়াপতীয়া দুটাই কলিয়াবৰ অঞ্চলত বিগত দুটা মাহত বহুকেইটা পশুধন নিধন কৰিছে। ঢেকীয়াপতীয়াৰ আক্ৰমণৰ পৰা কথম্পি ৰক্ষা পৰিছে বাগিচাৰ শ্ৰমিক, যাৰ বাবে আতংকৰ মাজত দিন পাৰ কৰিবলগীয়া হৈছে বাগিচাৰ শ্ৰমিকসকলে। ইফালে ঢেকীয়াপতীয়া বন্দী কৰিবলৈ বন বিভাগে 3 বাৰকৈ পিঞ্জৰা স্থাপন কৰিছিল যদিও বন্দী হোৱা নাই এটাও বাঘ। স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্তই কিছুদিন পূৰ্বে ট্ৰেংকুলাইজ কৰি বাঘ কৰায়ত্ব কৰাৰ প্ৰতিশ্ৰুতি দিছিল যদিও আজিও নহল সেয়া কাৰ্যকৰী। বন বিভাগ, জনপ্ৰতিনিধি, চৰকাৰৰ ওপৰত আস্থা হেৰুৱাই অৱশেষত ভুক্তভোগী গোপালক শৰণাপন্ন হবলগা হৈছে নেদেখাজনৰ ওচৰত। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।